গোসাইগঞ্জ ডাইনী অন্ধবিশ্বাসৰ ভয়ংকৰ ঘটনা। এগৰাকী বৃদ্ধাক চোকা অস্ত্ৰৰে ডিঙি কাটি নৃশংসভাৱে হত্যা দুৰ্বৃত্তৰ। ঘটনাত জড়িত থকাৰ সন্দেহত তিনিজনক আটক আৰক্ষী। শীঘ্ৰে কংগ্ৰেছৰ এগৰাকী সাংসদৰ দল ত্যাগ। বিজেপিৰ শীৰ্ষ মহলৰে সঘন যোগাযোগ হৈছে সাংসদগৰাকীৰ। মাৰ্চত প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীৰ অসম ভ্ৰমণৰ পূৰ্বেই বিজেপিৰ যোগদানৰ সম্ভাৱনা। প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতক লৈ কংগ্ৰেছৰ তিনি সাংসদৰ দুগৰাকীয়ে ক্ষিপ্ৰ। ধুবুৰীত প্ৰাৰ্থিতক লৈ কংগ্ৰেছ নেতাৰ বিদ্ৰোহ দেখি ৰকিবুলৰ ওলোটা খৰ। কলে ধুবুৰী নহয় নগাঁৱৰহে লোকেল ৰকিবুল হুছেইন, ধুবুৰী নহয় নগাঁৱতহে টিকট বিচাৰিছে ৰকিবুল। শিলশাকুত পুনৰ প্ৰশাসনৰ উচ্ছেদ অভিযান। পাথৰ কুৱেৰীৰ মেগজিনৰ বিষ্ণুনগৰৰ তিনিটা ঘৰ উচ্ছেদ। শিলশাকুৰ উচ্ছেদৰ বিৰোধিতাৰে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল এই তিনিটা পৰিয়াল। ন্যায়ালয়ে প্ৰশাসনৰ সপক্ষে ৰায়দান কৰাত ভাঙিলে ঘৰ তিনিটা। দিল্লীৰ সম্মুখ সীমান্ত যুদ্ধ সদৃশ পৰিৱেশ। সীমান্ত অতিক্ৰম কৰি দিল্লীত প্ৰৱেশৰ চেষ্টা। প্ৰতিবাদী কৃষকক গলোৱা গেছ ক্ষুদ্ৰ গুলীৰে প্ৰতিহত কৰাৰ চেষ্টা আৰক্ষীৰ। আজি পুনৰ আলোচনাৰ বাবে আহ্বান প্ৰতিবাদী কৃষকক।